কংগ্ৰেছৰ ভূপেনৰ বিৰুদ্ধে সৰব পিজুষ জয়ন্ত মল্ল অসমৰ জনিলিবাৰ ভূপেন বৰা মন্তব্য পিজুষ হাজৰিকাৰ কবিতা গানে ৰাজনৈতিক লাভ নিদিলে বৰা মন্তব্য জয়ন্ত মল্ল বৰুৱাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ বিৰুদ্ধে পুনৰ সৰব হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰে ঘনিষ্ঠ দুই বিজেপি নেতা পিজুষ হাজৰিকা আৰু জয়ন্ত মল্ল বৰুৱা মাজুলীৰ উপ নিৰ্বাচনৰ প্ৰসংগতে মন্ত্ৰী পিজুষ হাজৰিকা আৰু মুখ্যমন্ত্ৰী ৰাজনৈতিক সচিব জয়ন্ত মল্ল বৰুৱাই কটাক্ষ কৰে কংগ্ৰেছৰ ভূপেন বৰাক বিজেপি প্ৰাৰ্থী ভুৱন গামৰ হৈ মাজুলীত প্ৰচাৰ অভিযানত অংশ লৈ মন্ত্ৰী পিজুষ হাজৰিকাৰ কটাক্ষ পৰাজয়ৰ ভয়ত কংগ্ৰেছে প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা নাই মাজুলীত ইমানতে ক্ষান্ত নাথাকি মন্ত্ৰীগৰাকীয়ে জনি লিভাৰৰে তুলনা কৰে ভূপেন বৰা দুৰ্বল নেতৃত্ব আৰু কংগ্ৰেছে ৰাইজক দিয়া বেয়া শাসন বেয়া কামৰ কাৰণে ইমানকে মানুহে কংগ্ৰেছক আঁতৰাই দিলে কংগ্ৰেছে এতিয়া টিকট দিবলৈকে সাহস নকৰা হ'ল আৰু ভৱিষ্যতে আৰু বেয়া পৰ্যায়লৈ যাব কাৰণ আমি ভালকৈ কাম কৰিম ভূপেন বৰাটো কমেডিয়ান আগতেই কৈছোঁ আৰু মই এতিয়াতো ক'বলৈ নতুনকৈ আশাই নাই তেখেত এতিয়া জনি লিভাৰ তাৰ বাহিৰে মাজুলীৰ পৰা পিজুষ হাজৰিকাৰ এনে সমালোচনাৰ সমান্তৰালকৈ দিছপুৰৰ পৰা কংগ্ৰেছ দল আৰু ভূপেন বৰাক তীব্ৰ বাক্যৰে আক্ৰমণ কৰে জয়ন্ত মল্ল বৰুৱাই তেওঁ কয় বাংলাদেশী মুছলমান নথকা ঠাইত প্ৰাৰ্থী বিচাৰি নাপায় কংগ্ৰেছে অসমৰ যিসমূহ ঠাইত খিলঞ্জীয়া মানুহ থাকে য'ত বাংলাদেশী মুছলমান নাই সেই অঞ্চলসমূহত লাহে লাহে কংগ্ৰেছ দলে আৰু প্ৰাৰ্থিত্ব দিব পৰাৰ পৰিৱেশ থাকিব বুলি মই নাভাবোঁ তেওঁলোকে প্ৰাৰ্থী সদায় বাংলাদেশী মুছলমান থকা যিখিনি অনুপ্ৰৱেশকাৰী মুছলমান থকা জেগা তাতেই প্ৰাৰ্থী বিচাৰি পাব তাত বাহিৰে আৰু কংগ্ৰেছ দলে প্ৰাৰ্থী বিচাৰি পাব বুলি মই ভবা নাই অকল ইমানেই নহয় ভূপেন বৰাকো সমালোচনাৰে থকা সৰকা কৰে মুখ্যমন্ত্ৰীৰ ৰাজনৈতিক সচিবগৰাকীয়ে সংবাদ মাধ্যমত ওলাই থাকিবলৈহে কবিতা গান লিখিছিল বৰাই কটাক্ষ জয়ন্ত মল্ল বৰুৱাৰ যি সময়ত সংগঠন শক্তিশালী কৰিবৰ কাৰণে সাংগঠনিক কামৰ প্ৰয়োজন সেই সময়ত তেখেতে মানে কবিতা গল্প মানে গান ইত্যাদিৰে টিভিত ওলাবলৈ ব্যৱস্থা কৰিলে গধূলি গৈ টিভিত নিজৰ ফটোখন দেখিবলৈ মনটো চাগে ভাল লাগে যে মোৰ কিবা কিবি হ'লেও ওলাইছে ৰাজনৈতিক কথা বতৰা নেদেখুৱালে তেওঁ অলপ কবিতা চবিতা মাতি ওলাইছে এতিয়া দেখিলে যে সেইটো ওলাইতো ৰাজনৈতিক লাভ হোৱা নাই সেইকাৰণে চাগে বাদ দিছে কংগ্ৰেছৰ পাছত এজেপিকো সমালোচনা বিজেপি উভয় নেতাৰ এ জে পিক আপোনালোকে ৰাজনৈতিক ক্ষেত্ৰখনত কিমান গুৰুত্ব দিয়ে সেয়া সংবাদ মাধ্যমে জানে ব্যক্তিগত জীৱনত মইতো এ জে পিক এটা ৰাজনৈতিক দল বুলিয়ে নাভাবোঁ উল্লেখ্য যে মাজুলী উপ নিৰ্বাচনত 50,000 ভোটৰ ব্যৱধানত বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে জয়ী হ'ব বুলি দাবী কৰে জয়ন্ত মল্ল বৰুৱাই ইপিনে পৌৰ নিৰ্বাচনৰ 80খন পৌৰসভাই বিজেপিয়ে দখল কৰিব বুলিও মন্তব্য কৰে নলবাৰীৰ বিধায়ক জয়ন্ত মল্ল বৰুৱাই মাজুলীৰ পৰা জ্যোতিষ কুমাৰ তামুলীৰ সহযোগত জঞ্জ্যোতি দত্ত বৰাৰ ৰিপৰ্ট প্ৰাগ নিউজ